হাই কি খবৰ বৰ আপোনাৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে আজি বনাব লৈছোঁ মই পালেং বিলাহী আলু বিনছ চব্জি বলকচোন দেখাইছোঁ আপোনালোক মইনো কেনেদৰে বনাম এয়া মই পালেং বিনছ আলু আৰু বিলাহী ধুই পিনি ল'লোঁ আনফালে বাতি এটাতে মই সয়াবিন তিয়াই পিনি থৈ দিছিলোঁ প্লেট এখনত লৈছোঁ পাঁচফোৰণ ইলাচি কেঁচা জলকীয়া আৰু তেজপাত আৰু এটি গেছতে কেৰাহীখন পতাৰ পাছত তেল ঢালি লৈছিলোঁ তেলখিনি গৰমৰ পাছতে মই পাঁচফোৰণ তেজপাত এইবিলাক দি লৈছোঁ এতিয়া মই কাটি লোৱা পিঁয়াজখিনিও দি লৈছোঁ এতিয়া ৰঙচুৱাকৈ অকণমান দেৰি ভাজি ল'ম পিঁয়াজখিনি অকণমান দেৰি ভাজি লোৱাৰ পাছতে মই নহৰু আৰু আদা খুন্দি লৈছিলোঁ সেইখিনিও দি লৈছোঁ মই বিলাহী দুটা যে লৈছিলোঁ এই দুটা মই ৰুকনিতে ৰুকি পিনি সেইখিনিও দি লৈছোঁ প্লেট এখনতে মছলা উলিয়াই লৈছিলোঁ সেইখিনিও দি লৈছোঁ এতিয়া বিলাহীখিনি অকণমান ভজাৰ পাছতে মই ইয়াত দি লৈছোঁ নৰসিংহ পাত এতিয়া দি লৈছোঁ মই কাটি লোৱা বিনছ আলুখিনি বিনছ আলুখিনি অকণমান দেৰি ভাজি লোৱাৰ পাছতে মই দি লৈছোঁ এতিয়া কাটি লোৱা পালেংখিনিও এইখিনি অকণমান দেৰি এতিয়া ভাজি ল'ম মই গেছটো মিডিয়াম কৰি পিনি আৰু দি লৈছোঁ মই তিয়াই লোৱা সয়াবিনখিনিও এইখিনি সিজিবৰ বাবে মই দি লৈছোঁ গৰম পানী অকণমান এইখিনি অলপ দেৰি সিজাৰ পাছতে মই দি লৈছোঁ ইয়াত গৰম মছলা অকণমান গৰম মছলাখিনি দিয়াৰ পাছতে এইখিনি আৰু অলপ দেৰি মই সিজাই ল'ম এইখিনি হোৱাৰ পাছতে মই দি লৈছোঁ ইয়াত ধনিয়া ধনিয়াখিনি দিয়াৰ পাছতে মই চামুচেৰে গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ আৰু হৈ গ'ল যদি আপোনালোকে ভাল পালে লাইক আৰু কমেণ্ট এটা কৰি দিব আজিলৈ বাই বাই